সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে গাহৰি মাংসৰ এটি সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। গাহৰি মাংসৰ ৰেচিপিৰ বাবে গাহৰি মাংস ল'ব লাগিব। আলু, পিঁয়াজ, জলকীয়া, বিলাহী কাটি ল'ব আৰু আদা নহৰুখিনি খুন্দি ল'ব। এতিয়া পেন এখন গৰম হ'বলৈ দি তাত গাহৰি মাংসখিনি দি দিব। একেবাৰে এটোপালো তেল ব্যৱহাৰ নকৰাকৈ মাংসখিনি বনোৱা হৈছে। মাংসখিনিৰ পৰা অলপমান তেল বিৰিঙি ওলালে তাত কাটি লোৱা পিঁয়াজ আৰু জলকীয়া দি দিব আৰু বিলাহীখিনি দি দিব লাগিব আৰু তাৰপিছত অলপ সময় ভাজিব লাগিব। এতিয়া তাত খুন্দি লোৱা আদা আৰু নহৰুখিনি দি দিব। আদা নহৰুখিনি দিয়াৰ পিছতো লৰাই কিছু সময় ভাজিব লাগিব আৰু এতিয়া বাকী থকা গাহৰি মাংসখিনি দি দিব আৰু দি পুনৰ ভালকৈ ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ দি দিব আৰু হালধি গুড়ি দি দিব আৰু তাৰপিছত পুনৰ লৰাই ভাজি থাকিব। ভালকৈ মাংসখিনি ভাজ খালে তাত জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালদৰে মিহলাই ল'ব। এতিয়া জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান, গৰম মছলা গুড়ি আৰু মিট মছলা অলপমান দি দিব আৰু দি ভালদৰে মিহলাই ল'ব। দেখিছেনে, দেখিবলৈ ইমান ধুনীয়া হৈছে মাংসখিনি। ভালকৈ মাংসখিনি কোমল হ'লে গেছৰ জুই নুমুৱাই থ'ব আৰু এয়া তেলবিহীন গাহৰি মাংস ৰেডি হৈ গ'ল। এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিব। আপোনালোকৰ মোৰ এই গাহৰি মাংসৰ ৰেচিপিটো যদি ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।